Hi guys, apunolaga gomei pase je aji mo kut aisu aji mo aisu Suraburit. Jot niki ajir pora kei bosor man agot eta enikua ghotona hoisil iyat aru ehon aise dolong hon ehon aise Suraburir dolong aru iyate ehon bas orthat dora ho aru athe jon manor iyat mittu hoisil ei dolong hon tolot pori sailok aru iyat biu dolor pase hon iyat bagori porisil aru tat 12 joni swalir mittu মুখত পৰিছিল আৰু যেতিয়া এইটো এক্সিডেন্ট হৈছিল হেই এক্সিডেন্টটো হোৱাতে আমাৰ অসমখন যেতিয়া কপি গৈছিল আৰু তেতিয়া আমি চাইছিলোঁ টিভিত আৰু টিভিত চাই পেলাই মোৰ কিবা এটা মানে কি ক'ম তেতিয়া মই বেছি ডাঙৰো নহয় বেছি সৰু নহয় কিন্তু মই জানো গোটেইখিনি কথা সঁচাকৈ কৈছোঁ সকলো মানুহে কান্দি দিছিল এইটো এক্সিডেণ্টৰ কথা ভাবি পেলাই মানে চাই পেলাই সেই টিভিৰ সেই নিউজটো আৰু সেই টিভিত চোৱা নিউজটোত যিটো মই চাইছিলোঁ আজি সেইখিনি জেগাত মই নিজে আজি মই উপস্থিত থাকি পেলাই আজি আপোনালোকৰ কাৰণে মই ইউটিউব ভিডিঅ' বনাব পাৰিছোঁ আৰু শুনি লওক আপোনালোকে যেতিয়া সেইটো এক্সিডেণ্ট হৈছিল তাৰে এজন সৰু ল'ৰা মানে এজন সৰু ল'ৰা এজন বাচি গৈছিল অৰ্থাৎ মাকে সেই সৰু ল'ৰাজনক মানে দলিয়াই দিছিল সেইটো কাৰণে সেই সৰু ল'ৰাজন ইয়াৰ পৰা বাচি গৈছিল বাকী সকলো মানুহ দৰা হওক দৰাই কইনাক আনিব গৈছিল দৰা মানে বাচনত আৰু সেই বাচন ইয়াত পৰি পেলাই ইয়াত মৃত্যুমুখত পৰি ইয়াত সকলো মানুহৰ মৃত্যু হৈ গৈছিল কি ক'ম আৰু এতিয়াও এইটো ৰাস্তাত লিখা আছে এক্সিডেণ্ট প্ৰ'ন এৰিয়া অৰ্থাৎ ড্ৰাইভ শ্ল' আৰু এইটো হৈছে সেই হালটো অৰ্থাৎ এইটো নদী নহয় বাৰু এইটো হাল বুলি ক'ব লাগিব এটা মানে ইয়াৰ ইয়াতে এটা কোৰ এটা আছে সেই কোৰটোত মানে সোমাই যায় আৰু সেইখনে সেই দলংখন ইয়াৰে দাদা ইয়াতে দাদাই বাস কৰে আৰু এই দলংখন আৰু এই মন্দিৰটোৰ বিষয়ে দাদাই অলপমান কথা আপোনালোক কৈ দিব দাদা আপুনি কওকচোন সেই আগৰ কাহিনীটো আৰু সেই মন্দিৰটো আৰু সেই দলংখনৰ বিষয়ে আপুনি যিখিনি জানে অলপমান কৈ দিয়কচোন যিহেতুকে আপুনি ইয়াতে বাস কৰে হয়নে নহয় আপুনিতো গোটেইখিনি কথা জানেই ন অলপমান কৈ দিয়কচোন আপুনি আমার স্থানীয় যেখানে বাকিন্দি আছে সেখানে মানুষ তারপরে আপনার যেখানে গেট বডি সেখানে সুস্থ করলে আপনার উঠালে ঋষি অস্মিসার আহিলে আসিল আহার পিছতে তোমার ইয়াতে এটা কালী মন্দির বনাব লাগে কালী মন্দির বনাব লাগে ডোনেট করলে এটা ডোনেশন উঠিলে মোটামুটি 50-60 হাজার টাকা হয় হয় তারপর আমার গাঁর যেখানে বাকিন্দি হয় তেওঁলোকে অলপ অলপ পইচা কালেকশ্যন কৰি মন্দিৰটো বনালে হয় মন্দিৰটো বনোৱাৰ পিছতে আমাৰ এইখিনি জেগাত কোনো ধৰণৰ এক্সিডেণ্ট হোৱা নাই বৰ্তমান একো নাই একো নাই হয় তাৰে পিছত অলপ আগতে 1 কিলোমিটাৰ নহয় আৰু তাতে আপোনাৰ বিহু পাৰ্টি এটা হয় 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 পৰিল পৰিল হ্যাঁ গাড়ী এক্সিডেণ্ট হৈ কিনে ইয়াতে 12 জনীমান বিহু নাচনি মৰিলে মৰিছে তাৰপৰা আপোনাৰ মানে এখন দলঙতে মৰিছে ন এইখন দলঙতে হয় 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 আপনার গুয়াহাটির পর বিয়া হাজি ধরা আইছিল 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 আপনার একটু বিহু দল আছিল ন বিহু দল নয় বিয়া পাতি ও বিয়া পাতি তো বিয়া পাতি 28 জন মরিছিল তার 28 জন মরিছিল হয় এইখন দলঙতে মরিছিল মরিছিল হয় হয় তার আৰু এইটো আছে হে কালী মন্দির তো আৰু হে দলংখনৰ পৰা এইটো আছে হে কালী মন্দির তো আৰু এইটো হৈছে কালী মন্দির আৰু ইয়াতে হেনেকৈ দলংখনত এক্সিডেণ্ট হৈ থকা কাৰণে ইয়াতে এনেকুৱা এইটো কালী মন্দিৰ ইয়াত স্থাপিত কৰি দিয়া আছে আৰু ইয়াত বহুত ডাঙৰকৈ কালী পূজা হয় আৰু আজিৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিকোনো নতুনকৈ আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰিব তো আজিৰ ভিডিঅ'টো ইমানেই আছিল বাই বাই